বিজনীত হ'ব বড়ো সাহিত্য সভাৰ বাৰ্ষিক অধিৱেশন। এই সম্পৰ্কত বৰ্তমান প্ৰস্তুতি তুংগত উঠিছে। চিৰাঙৰ বিজনীত চলিত 2 আৰু 3 অক্টোবৰত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব বড়ো সাহিত্য সভাৰ 60তম বাৰ্ষিক অধিৱেশন। বিজনী মহাবিদ্যালয়ত অনুষ্ঠিত হ'ব লগা অধিৱেশনখনৰ প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ কৰি তোলা পৰিলক্ষিত হৈছে। চলিত বৰ্ষৰ এপ্ৰিল মাহত বাক্সা জিলাৰ তামোলপুৰত অনুষ্ঠিত বড়ো সাহিত্য সভাৰ অধিৱেশনৰ প্ৰতিনিধি সভা প্ৰাকৃতিক দুৰ্যোগৰ বাবে বাতিল হোৱাত উক্ত প্ৰতিনিধি সভা বিজনীত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰিবলৈ লোৱা হৈছে। তদুপলক্ষে কালি দুপৰীয়া 2 বজাত প্ৰতিনিধি নাম পঞ্জীয়ন কৰি সন্ধিয়া 5 বজাত গুৱাহাটী বিশ্ববিদ্যালয়ৰ লোক সংস্কৃতি বিভাগৰ মুৰব্বী অধ্যাপক ডক্টৰ অনিল বড়োৱে প্ৰতিনিধি সভাৰ দুৱাৰ উন্মোচন কৰিব। আনহাতে নিশাৰ ভাগতেই আদৰণি কমিটিৰ দ্বাৰা প্ৰকাশিত দুনালী গাথোন শীৰ্ষক স্মৃতি গ্ৰন্থখন উন্মোচন কৰিব বিটিআৰৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বড়োৱে। আদৰণি কমিটিৰ তৰফৰ পৰা জানিব দিয়া অনুসৰি বড়ো সাহিত্য সভাৰ তামোলপুৰ অধিৱেশনৰ প্ৰায় 900 প্ৰতিনিধিয়েহে বিজনীত অনুষ্ঠিত হৈ থকা আধৰুৱা অধিৱেশনখনিত অংশগ্ৰহণ কৰিব পাৰিব আৰু এই সংক্ৰান্তত আদৰণি কমিটিয়ে অতিথি আপ্যায়নকে আদি কৰি সকলো প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তোলা বুলি জানিব দিয়ে। ইফালে বড়ো সাহিত্য সভাৰ 60তম বাৰ্ষিক তামোলপুৰ বিজনী অধিৱেশনত কি কি প্ৰস্তাৱ গ্ৰহণ কৰা হয় সেয়া 3 অক্টোবৰ বিয়লিৰ ভাগতহে জানিব পৰা যাব। আমাৰ এইটো কাৰ্যসূচীত অহাকালি আবেলি আমি 2টা বজাৰ পৰা প্ৰতিনিধিসকলক আদৰণি জনাম, লোকক মানে আমি ৰেজিষ্টাৰ কৰিম। তাৰপাছত সন্ধিয়া 5:30 বজাত আমাৰ প্ৰতিনিধি সভা মুকলি হ'ব আৰু ইতিমধ্যে আমাৰ জিলা সভাপতি মহোদয়ে আপোনালোকক জনাইছে যে ফকলৰ ডিপাৰ্টমেণ্টৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ অনিল বড়ো তেখেতে প্ৰতিনিধি সভা উদ্বোধন কৰিব আৰু তাৰ লগতে আমাৰ যিটো স্মৃতি গ্ৰন্থ এইটো উন্মোচন কৰিব প্ৰমোদ বড়ো পি টি চি শিৱ মহোদয়ে। যে আমাৰ যিটো সেই 60তম প্ৰতিনিধি সভা ইয়াত বড়ো সাহিত্যৰ হ'ব লগা সেইটো আজিলৈকে প্ৰায় সম্পূৰ্ণ বুলি ক'ব লাগিব, প্ৰায় অলপমান আধৰুৱা আছে। আমি সেইটো ৰাতিৰ ভিতৰতে সম্পূৰ্ণ কৰিম। আমি সকলো বিজনীবাসীৰ ৰাইজে আমাক সহায় কৰিছে আৰু সেই মুহূৰ্তত আমি প্ৰত্যেকৰ পৰাই তেনেকৈ সহায়ৰ মাজেৰে আমি সেই যিটো আমাৰ বড়ো সাহিত্য সভাৰ প্ৰতিনিধি সভা সেইটো ভালকৈ কৰি দিম বুলি আমাৰ মনে ধৰে। ইয়াত যোৱা তামোলপুৰ প্ৰতিনিধি সভাত তাত আমাৰ আছিল 971 জন আছিল আমাৰ, ইয়াত হয়তো ইয়াতকৈ বৰ বেছি কম নহয় আৰু বেছিও নহ'ব, খুব যদি কম হয় 50-60জনমান কম হ'ব সেইটো আমি অনুমান কৰি থৈছোঁ। কাৰণ এই প্ৰতিনিধি সভাত আমাৰ নতুনকৈ কোনো প্ৰতিনিধি নাহে আৰু যিসকলে সেই যোৱা তামোলভৰত উপস্থিত হৈছিল এওঁলোককে আমি ইয়াত আদৰি কৰিম। হয়, ঠিক আছে। বিজনী জিলা বড়ো সাহিত্য সভাৰ তৰফৰ পৰা সকলো সাংবাদিকসকলক আদৰণি জনাইছোঁ। বিগত এই বছৰৰ মানে যোৱা এপ্ৰিল মাহৰ 10 আৰু 11 তাৰিখে তামোলপুৰত 60তম বড়ো সাহিত্য সভাৰ অধিৱেশন হৈছিলে, অনুষ্ঠিত হৈছিলে। কিন্তু দুৰ্ভাগ্যবশতঃ এই অনুষ্ঠানত ধুমুহাৰ সৃষ্টি হোৱাৰ বাবে এই অধিৱেশনটো স্থগিত ৰাখিব লগা হৈছিলে। এতিয়া এই স্থগিত যিটো অধিৱেশন বড়ো সাহিত্য সভাৰ প্ৰতিনিধি সভা, এই প্ৰতিনিধি সভাখন আমাৰ ইয়াত অনুষ্ঠিত কৰিবলৈ যো জা কৰি আছে। অহাকালি এইটো অনুষ্ঠিত হ'ব আৰু ইয়াৰ কাৰণে আমি যোৱা 25 জুলাইত আমি এখন অভ্যৰ্থনা কমিটি গঠন কৰি পেলাই এইটো কেনেকৈ আদৰণি কেনেকৈ মানে সুচাৰুৰূপে আমি আদৰণি জনাব পাৰোঁ তাৰ কাৰণে কাম কাজ চলি আছে আৰু ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হৈ গৈছে, অলপ চলপ বাকী আছে কাম সম্পূৰ্ণ হ'বলৈ। এইখিনি কথা আদৰুৱা কি কাৰ্য।
বিজনীৰ পৰা সিনু আহমেদৰ ৰিপৰ্ট নিউজ দি আসাম।